Rudrakina Harma Amar Hokuler Oti Apun Helpi Asil Aru Hodai Hamaskhonok Tekete Hilpokolar Jogedi Hojib Koi Rakhisil Homia Hongit Jogotuloi Jekhini Obodan Tekete Agbarhai Gol Ami Keteo Hetu Pahoribo Noaru He Amor Hoi Robo Otike Aji Moi Tekete Bidihi Atmar Proti Gabhir Shraddhanjali Gyapon Korisu Aru ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেতৰ বিদেহী আত্মাই চিৰশান্তি লাভ কৰক আৰু তেখেতৰ আদৰ্শৰে উঠি অহা প্ৰজন্মই যেন আমাৰ সংগীত জগতখনক সজীৱ কৰি তোলক শক্তিশালী কৰি তোলক গণশিল্পী দিলীপ শৰ্মাৰ ডাঙৰীয়াৰ লগতে তেখেতৰ দুই পুত্ৰ গোটেই পৰিয়ালটোৱে যিখিনি অৱদান আগবঢ়াই গ'ল কোনোৱে পাহৰিব নোৱাৰে আৰু মই সুদক্ষিণা শৰ্মা বাইদেউ জীয়াই থাকোঁতে মই আহিছিলোঁ ইয়ালৈ খবৰ কৰিবলৈ হস্পিটেললৈকে গৈছিলোঁ আৰু যেতিয়াই লগ পাইছিলোঁ সদায় খুব মৰম কৰিছিল খুব আপোন কৰি লৈছিল তেখেতৰ ব্যৱহাৰ যোগেদি মানুহক সদায় এটাই মানে মনত ৰখাকে এটা পৰিৱেশ দিবলৈ সক্ষম হৈছিল গতিকে মোৰ এনেকুৱা লাগিছে যেন এতিয়াও সুদক্ষিণা শৰ্মা বাইদেউৰ চেহেৰাটো বাঢ়ি আহিছে মনত আৰু এনেধৰণৰ মহান শিল্পীয়ে এটি যুগত এটা সভ্যতাক সঠিক দিশৰ সন্ধান দি যায় সঠিক পথৰ সন্ধান দি যায় গতিকে আমিও সমাজখনক সদায় মানৱীয় দৃষ্টিভংগীৰে শক্তিশালীভাৱে জীয়াই ৰাখিব লগা হ'লে সুদক্ষিণা শৰ্মাৰ আদৰ্শৰে আমাৰ সমাজখনক আগুৱাই নিয়াৰ প্ৰয়াস কৰিব লাগিব।